মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি তোমালোকৰ নতুন গণিত তৃতীয় ভাগ তৃতীয় শ্ৰেণীৰ পাঠ নং পাঁচ যোগফল 999লৈকে এই পাঠটিৰ আগৰ ভিডিঅ'ত যিখিনি অংক কৰিছিলোঁ তাৰ পিছৰ অংকখিনি আলোচনা কৰিব ওলাইছোঁ। গতিকে ভিডিঅ'টো অলপ মনোযোগেৰে চাবা। ইয়াতে কেইটামান প্ৰথমতে দিছে নিজে কৰা যোগ, নহয় জানো? এই যোগকেইটাৰ যিকোনো দুটা মই কৰি দেখাইছোঁ, বাকীকেইটা তোমালোকে ঘৰতে কৰিবলৈ যত্ন কৰিবা। প্ৰথম চৰ দ্বিতীয় চৰটো চোৱা। দ্বিতীয় চৰটো পাঁচ আৰু তিনি, পাঁচটা আৰু তিনিটা, নহয় জানো? পাঁচ আৰু তিনি যোগ কৰিলে কিমান হ'ল? আঠ। তলে তলে পাতিব লাগিব, আঠ। তাৰপিছত দুই আৰু এক মিনি কিমান হ'ল? তিনি। এতলে এতলে পাতি দিবা। তাৰপিছত তিনি, তাৰমানে শতক ঘৰত 300 আৰু ইয়াতে নাই, গতিকে তিনিটো নামি আহিলে। উত্তৰটো হ'ব 338। তাৰপিছত মই তোমালোকক কৰি দিছোঁ ঘৰ নম্বৰটো চোৱা। পাঁচ আৰু চাৰি মিলি হ'ল 9, আকৌ পাঁচ আৰু চাৰি মিলি 9, তাৰপিছত একটো নামি আহিলে 199। এইকেইটা হ'ল যোগৰ অংককেইটা। তাৰপিছত ইয়াত মুঠা আৰু কাঠিৰ সহায়ত যোগ কৰোঁ আহা। মুঠা আৰু কাঠিৰ সহায়ত আমাক যোগ কৰাৰ পদ্ধতি শিকাইছে। ইয়াতে তোমালোকে চোৱাচোন, মই ইয়াতে অলপ দেখাবলৈ যত্ন কৰিছোঁ। 110 যোগ 75 সমান প্ৰশ্নবোধক চিন, মানে 110ৰ লগত 75 যোগ কৰিলে কিমান হয়। এতিয়া 110 আৰু 75 এইটো আমাৰ স্থানীয় মান অনুসাৰে লিখিছে চোৱা। প্ৰথমতে এক মানে একক, তাৰপিছতে দহক, তাৰপিছতে শতক। 110ত এককৰ ঘৰত 0, 0 এক, দহকৰ ঘৰত 1, গতিকে 110, শতকৰ ঘৰত 1, গতিকে 100। ঠিক তেনেকৈ 75টো আকৌ লিখিছে চোৱা, 1, তাৰপিছত 710, তাৰপিছত শতকৰ ঘৰত নাই। গতিকে ইহঁতক এতিয়া যোগ কৰিলে কি হ'ব? 110 আৰু 51 আৰু 01, গতিকে 51 হ'লে ইয়াত। তাৰপিছত 710 আৰু 110 মিলি কিমান হ'ল? 810, আঠ। 810টো 80 বুলি লিখিব পাৰি, নহয় জানো? 810 গুণ 80, 810 মানে 80। তাৰপিছত 100 আৰু 00 মিলি কিমান হ'ল? 100, হয় নহয়? গতিকে 100+80+5=185। আকৌ আখৰে লিখি দিছে 185। এতিয়া শিপিঠিত তেনেধৰণৰ কেইটামান অংক দিয়া আছে, আমি অংকখিনি কৰিবলৈ যত্ন কৰোঁ বোলা। 230+162 = কিমান? এতিয়া আমি একক, দহক আৰু শতক হিচাপে ভাগ কৰিলোঁ। প্ৰথম সংখ্যাটো 230, মানে ইয়াৰ এককৰ ঘৰত আছে 0, দহকৰ ঘৰত আছে 3, শতকৰ ঘৰত আছে 2। পিছৰ সংখ্যাটো 162, ইয়াৰ এককৰ ঘৰত আছে 2, তাৰপিছত দহকৰ ঘৰত আছে 6 আৰু শতকৰ ঘৰত আছে 1। এতিয়া যোগ কৰিলোঁ, এককৰ ঘৰত কিমান আছে? ওপৰটোত 0, তলৰটোত 2, গতিকে 1 আৰু 2 মিলি 2 হ'ল, নহয় জানো? সৰি, 0 আৰু 2 মিলি। তাৰপিছত দহকৰ ঘৰত ইয়াত 3, ইয়াত 6, গতিকে 3+10 আৰু 6+10 কিমান হ'ল? 9+10। শতকৰ ঘৰত 2 আৰু 1 মিলি কিমান হ'ল? 3, মানে 200 আৰু 100, 300। এয়া 300, 9+10 মানে হ'ল 90, তাৰপিছত 2, ইয়াতে আমি বিস্তৃত আকাৰ লিখি দিলোঁ, 300+90+2=392। ইয়াক যদি আমি আখৰে লিখোঁ কি বুলি লিখিব পাৰোঁ? 392, 92, এইটো হ'ল উত্তৰ।
ইয়াত এটা অংক আছে, এইটো মই নিজে ইয়াতে কৰিবলৈ লৈছোঁ। চোৱা ইয়াত কিমান দিছে, 312। গতিকে ইয়াত হ'ল একক ঘৰত 2, তাৰপিছত দহক ঘৰত 1, শতক ঘৰত 3, তাৰপিছত 205, 205। এতিয়া কিমান, ইয়াতে একক ঘৰত 5, দহক ঘৰত 0, শতক ঘৰত 2। এতিয়া যোগ কৰি দিম, যোগ কৰি দিলে কি ওলাব, ইয়াত চোৱা 5 আৰু 2, এতিয়া 5টা, 1, 2, 3, 4, 5 আৰু 2, দুটা যোগ কৰা, 1, 2, 3, 4, 5, 6, 7, ইয়াত হ'ল কিমান, 7। তাৰপিছত ইয়াতে কি দিছে, দহক ঘৰত খালি ওপৰৰ ঘৰত আছে এটা দহ, তলৰ ঘৰত নাই, গতিকে 1 দহে হ'ল। শতক ঘৰত ওপৰ ঘৰত 3টা শ, তলৰ ঘৰত 2টা শ, গতিকে 1, 2, 3, 4, 5, 500, এইটো 500, এইটো হ'ল, এইটো কিমান হ'ল, 517 উত্তৰটো। এতিয়া আমি এইটো এনেকৈ লিখি দিব পাৰোঁ, 500 যোগ 1 দহ যোগ 7। এতিয়া আমি লিখিব পাৰোঁ বা সমান চিন দি 517। আকৌ যদি আখৰে লিখোঁ আমি কি লিখিম, 517, এনেকৈ। ঠিক সেইধৰণে বাকী অংকখিনি তোমালোকে কৰিবলৈ যত্ন কৰিবা। আৰু আজি আৰু এটা কৰি দিছোঁ, এইটো অংক চোৱা, ইয়াতে দিছে 238, 238, আৰু ইয়াতে দিছে 241। এতিয়া একক ঘৰত 8, দহক ঘৰত 3, শতক ঘৰত 2, একক ঘৰত 1, দহক ঘৰত 4, শতক ঘৰত 2। এতিয়া যোগ কৰা, 8টা 1 আৰু 1, এটা 1, 2, 3, 4, 5, 6, 7, 8, 8 আৰু 1, এতিয়া যোগ কৰা কিমান হ'ল, 1, 2, 3, 4, 5, 6, 7, 8, একেদি 9, ইয়াত হ'ল 9। তাৰপিছত 3টা 10 আৰু 4টা 10, এয়া 3টা 10 আৰু 4টা 10, 1, 2, 3, 4 যোগ কৰা, 1, 2, 3, 4, 5, 6, 7, কেইটা 10, 7টা 10। তাৰপিছত 2টা 100 আৰু 2টা 100, 1, 2, 3, 4, 4টা 100। এতিয়া এইকেইটা আমি কি লিখিব পাৰোঁ, 400 যোগ 70 যোগ 9, এতিয়া তাক লগ লগাই দিলে কিমান হ'ল, 479। এতিয়া আমি সেইটো কি আখৰে লিখিব পাৰোঁ, 400, চাৰি শ কি 79, উ নটা কাৰণ না তালব্য সদীকাই সি 479। এইটো চোৱা, 312, 203, এতিয়া 312, তাৰপিছত 203। এতিয়া চোৱা একক ঘৰত 3 আৰু 2, এয়া 3 আৰু 2, গতিকে কিমান হ'ল, 1, 2, 3, 4, 5, মিলি কিমান হ'ল, 5। দহক ঘৰত 1 দহ, 1 দহ, শতক ঘৰত 1, 2, 3, 4, 5, 500, মানে 3 2 5। এতিয়াতো লিখিব পাৰোঁ কিমান, 500 যোগ 10 যোগ 5 সমান চেন দি 515। এতিয়া আখৰে লিখিলে 515, 515। আজিলৈ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিলোঁ। যদি তোমালোকে ভাল পালা তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব নাপাহৰিবা। পিছৰ এটা ভিডিঅ'ত তোমালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ।